বোমাখিনি নুফুটাৰ কাৰণে মানুহৰ মাজত এটা যিটো ভীতিগ্ৰস্ততাৰ ভাৱ আছিল সেই যদিও অকণমান কমিছে। দ্বিতীয়তে কথাটো হ'লগৈ কি তেওঁলোকৰ প্ৰতি যিটো মই পৰেশ বৰুৱাৰ লগতো কথা পাতিছিলোঁ, সন্ধিয়া সময়ত তেওঁ টেলিফোন কৰিছিল, তেওঁ এটা কথাই কৈছে যে আমাক যিদৰে মানে গুৰুত্ব দিয়াৰ প্ৰয়োজন আছিল চৰকাৰৰ তৰফৰ পৰা একেবাৰে মানে তেওঁলোকক অৱজ্ঞা কৰা নিচিনা হৈছে কথাটো, আৰু সেই অৱজ্ঞা কৰাটো কেতিয়াও উচিত নহয়। তেওঁলোকেও এতিয়া সংগ্ৰামখনত আছে, শক্তিশালী ৰূপতে আছে, গতিকে এই মানে অৱজ্ঞা কৰাটো মানে তাৰ এটা বাৰ্তা দিবৰ কাৰণেই তেওঁলোকে অসমৰ বিভিন্ন ঠাইত তেওঁলোকে প্ৰতিষ্ঠা কৰিছিল, আৰু তেওঁলোকেও এতিয়া বৰ্তমানেও তেওঁলোকো যে সক্ষম এই কথাটোৱে তেওঁলোকে প্ৰমাণিত কৰিবলৈ বিচাৰিছে। আমি যদি 2004 চনৰ কথা মনত পেলাওঁ তেতিয়াহ'লে ধেমাজি কাণ্ড, সেই গোটেই কাণ্ডক লৈ কিন্তু 20 বছৰ পিছত সেই একেই ধৰণৰ এটা শক্তি প্ৰদৰ্শন, সেই দিনৰ কলংক আজিও আপোনালোকে লৈ ফুৰা ধৰণৰ এটা অভিযোগ, গতিকে এই ধৰণৰ শক্তি প্ৰদৰ্শনে অসমৰ মানুহৰ মাজত হৈ প্ৰতিমান কৰা এটা ধৰণৰ নাই। এতিয়া এটা কথা হৈছে কি যদি তাতে জনজীৱনৰ যদি ক্ষতি হ'লহেঁতেন, জীৱন যদি ক্ষতি হ'লহেঁতেন, তেতিয়াহ'লে এটা কলংকিত হৈ থাকিবলগীয়া হ'লহেঁতেন। যিটো 2004 চনত যিটো মানে ধেমাজি বোমা বিস্ফোৰণৰ ঘটনাৰ কলংকটো আমি এতিয়াও লৈ থাকিব লাগে, অকল ধেমাজি বুলিয়ে নহয় বিভিন্ন ঠাইত যিটো হৈছিলে, আমি যেতিয়া এতিয়া সমাজ জীৱনৰ লগত একাত্ম হৈ আছোঁ এই সময়ছোৱাত আমি বিভিন্নজনৰ সন্মুখীন হ'বলগীয়া হৈছে, গতিকে এই তেনেকুৱাবিলাক যদি হৈ থাকে তেতিয়াহ'লে ভৱিষ্যতলৈ কথাটোলৈকে প্ৰত্যেকেই মানে মানে প্ৰশ্নৰ সন্মুখীন হৈ থাকিব, কিন্তু সেইটো কেতিয়াও মানুহক কেতিয়াও হেৰি কৰিব নোৱাৰে। কাৰণ এটা কথা হ'ল কি মানুহৰ জীৱন লোৱাটো সহজ কিন্তু জীৱন দান কৰাটো বহুত কঠিন কাম, গতিকে মই আলফা স্বাধীনৰ নেতৃত্বলৈ আহ্বান জনাইছোঁ যে আপোনালোকে অন্ততঃ বিবেচনা কৰিব অসমীয়া মানুহখিনিৰ যাতে ক্ষতি নহয়। মানে এটা কথা ঠিক যে জীৱন দান কৰিলেও মানে কৰাটো বৰ কঠিন কাম, জীৱন লোৱাটো সহজ। কাৰণ এটা কথা হ'ল কি অসমীয়া মানুহৰ যে মানে মানে অসমৰ জাতীয় মুক্তি বিপ্লৱৰ প্ৰতি যথেষ্টখিনি সমৰ্থন আছিল আছে, কিন্তু সেইটো নাই নাই বুলি ভাবিলে ভুল হ'ব। তথাপিও চৰকাৰৰ সদিচ্ছা থাকিলে পৰেশ বৰুৱাক নিশ্চয় আলোচনাৰ মাজলৈ আনিব পৰা ধৰণৰ এটা পৰিৱেশ আছিলে। আজি আপোনালোকে আলোচনা পণ্ডিত নেতা হিচাপে থকা পৰিস্থিতি হিচাপে কি আহ্বান জনাব চৰকাৰ বা পৰেশ বৰুৱাক? নাই, পৰেশ বৰুৱাইতো কেতিয়াও আলোচনালৈ নাহোঁ বুলি কোৱা নাই, তেওঁ আলোচনালৈ আহোঁ বুলিয়ে কৈছে। গতিকে কথাটো হ'ল কি চৰকাৰে অন্তত শুনিব লাগে তেওঁ যিখিনি বক্তব্য, তেওঁ কি বিচাৰে। আজি ধৰি লওক NSCNৰ লগত আলোচনা কৰিবলৈ বিচাৰে, চবৰ লগতে আলোচনা হৈ আছে, গতিকে তেওঁলোকেও NSCNো যথেষ্টখিনি তেওঁ মানে সশস্ত্ৰ সংগ্ৰামৰ শক্তিশালী ৰূপে অৱস্থান লৈ আছিল, তেওঁলোকৰ লগতো আলোচনা কৰি আছে, তেওঁলোকৰ দাবী দাবাখিনি ভাৰত চৰকাৰে শুনি আছে। অন্ততঃ পৰেশ বৰুৱাকো তেওঁৰ অন্ততঃ দাবীখিনি শুনাত যে কোনো আপত্তি থাকিব লাগে থাকিব পাৰে বুলি মই নাভাবোঁ, গতিকে অন্ততঃ তেওঁৰ দাবীখিনি শুনক কি কৰে তেওঁক সেই প্ৰক্ৰিয়াটো অন্ততঃ আৰম্ভ কৰাটো ভাল। তথাপিও আলফা স্বাধীনৰ শক্তি সেয়া প্ৰমাণিত হৈছে, কিন্তু ছিকিউৰিটি লেবছ থাকিব পাৰে, কিন্তু 25টাকৈ বোমা সংস্থাপন কৰা, ঠায়ে ঠায়ে বিস্ফোৰক সামগ্ৰী উদ্ধাৰ হোৱা, শক্তিৰ এই মুহূৰ্ততো আছে আলফা স্বাধীনৰ? না না, সেইটোতো অৱশ্যেই আছে, কাৰণ শক্তি যদি নথকা হ'লে 25টা স্থানত কেতিয়াও তেওঁলোকে বোমা মানে প্ৰতিষ্ঠা কৰিব নোৱাৰিলেহেঁতেন। কাৰণ ইমানখিনি নিৰাপত্তা শক্তিশালী কৰাৰ পিছতো তেওঁলোকে বোমা প্ৰতিষ্ঠা কৰিছে, নিশ্চয় শক্তি আছে, আৰু সেই শক্তিটো তেওঁলোকক যদি কোনোবাই দুৰ্বল বুলি ভাবিছে সেইটো তেওঁলোকে প্ৰতিষ্ঠা কৰিছে। নিশ্চয় মই পুনৰ কৈছোঁ যে ৰাজ্য চৰকাৰৰ গৃহ বিভাগক মুখ্যমন্ত্ৰী DGPক প্ৰত্যাহ্বান জনাই যিদৰে আলফা স্বাধীনে নিজৰ স্থিতি প্ৰকাশ কৰিছে, তেনে সময়তে গোটেই বিষয়টোক লৈ অসম আৰক্ষীৰ মাজত হাহাকাৰ লাগিছে, আৰু সেই মুহূৰ্ততে আমি আহি এই মুহূৰ্তত কথা পাতিছোঁ আলফা স্বাধীনৰ পক্ষত বিপক্ষে থাকি আলফা আলোচনাপন্থী কি ধৰণৰ মন্তব্য আগবঢ়ায়, তাৰে কিছু মন্তব্য News18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে মই দীপাংকৰ দাসে আপোনালোকক শুনাবলৈ বা পৰিৱেশ কিছু দেখুৱাবলৈ যত্ন কৰিছোঁ। ধন্যবাদ।